এই ছবিখনৰ আজি থাম্বনেইলটো দেখি আপোনালোকে সেইটো গমেই পালে। আজি মই মোৰ ফলোৱাৰ্ছজনক আঁকিবলৈ লৈছোঁ। হয়তো বহুতে নাজানে মই মোৰ ফলোৱাৰ্ছসকলক কি আঁকো। তো মই মোৰ ফলোৱাৰ্ছসকলক এটা 100 ডে চেলেঞ্জ লৈছোঁ, যিটো 100 ডে চেলেঞ্জত মই মোৰ প্ৰত্যেকজনক ফলোৱাৰ্ছক আঁকিম। আৰু সেই ফলোৱাৰ্ছজনে যিসকলে মোক ফ'ল' লাইক কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব সেইসকলক আঁকিম। তাৰমানে ইউটিউবতো পাৰিব, আপোনালোকে মোক ছাবস্ক্ৰাইব কৰিব লাগিব আৰু মোক কমেণ্ট কৰিব লাগিব। আৰু আজি সেই 4 নম্বৰ স্কেচাৰ হিচাপে আজি এই ল'ৰাজনক আঁকিছোঁ। আৰু ল'ৰাজনৰ আউটলাইনটো মই আগতীয়াকৈ বনাই থৈ দিছোঁ, যিহেতু মই দেখুৱাব নোৱাৰিম কিয়নো মোবাইল এটাৰ পৰা মই কাম কৰোঁ যিহেতু। আৰু সেইকাৰণে চকুৰ পৰা আৰম্ভ কৰি মই ধুনীয়াকৈ এফালৰ পৰা লাইট আৰু শ্বেডোবোৰ অকণমান ধ্যান ৰাখি পেলাই মই কাম কৰিবলৈ আৰম্ভ কৰিলোঁ। আৰু ধুনীয়াকৈ মই এইটো 4B পেঞ্চিলে ইউজ কৰিছোঁ। হৈছে মই ইমান বিশেষকৈ ডাৰ্ক পেঞ্চিল ইউজ নকৰোঁ। তো ফাইনেলি ল'ৰাজনৰ ফেচটো ধুনীয়াকৈ কমপ্লিট হ'ল। বাকী এতিয়া বডি পাৰ্টটো আঁকিম। আৰু তোমালোকে যদি ভাবিছা এই ল'ৰাজনৰ নিচিনাকৈ এখন স্কেচ তোমাকো বনাই দিব লাগিব, তেতিয়াহ'লে মোক ফ'ল' লাইক কমেণ্ট কৰিবা। আৰু ইউটিউবত যিহেতু এই ভিডিঅ'টো আপলোড কৰা হৈছে, গতিকে মোক ছাবস্ক্ৰাইবটো কৰি ল'বা আৰু মোক কমেণ্ট কৰিবা। কমেণ্ট কৰিলে নিশ্চয় এদিন হ'লেও পাবা। তাৰমানে মোক যিসকলে মোক ছাবস্ক্ৰাইব কৰিব ন, সেইসকলক মই আঁকি দিম। গতিকে ফাইনেল লুকটো পোৱাৰ আগতে মই ধুনীয়াকৈ দি লৈছোঁ। অৱশ্যে কটন ব্ৰাছডাল আছিলে, এতিয়া ক'ত থাকিলে নিজে গম নাপাওঁ। সেইকাৰণে বোলো পেঞ্চিলে কামটো চলাই দিম, মানে নিজৰ হাতখনে চলাই দিলোঁ। আৰু তেনেকৈ আজি স্কেচখন কমপ্লিট কৰাত লাগি গ'লোঁ। বাকী বডি পাৰ্টটো হাফটোহে উঠালোঁ, বাকী গোটেইখিনি অঁকাটো সম্ভৱ নহয়। গতিকে আৰু যিমান পাৰোঁ অকণ স্পীড কৰিলোঁ, গতিকে বেয়া নাপাব। আৰু যদি মোৰ ভিডিঅ'টো অলপ হ'লেও ভাল লাগিছে তেনেহ'লে মোক ছাবস্ক্ৰাইব কৰি লাইকটো কৰি দিবা। নেক্সট নতুন